নগাঁৱৰ মাছক লৈ উত্তাল হৈ আছে অসম। যেতিয়াই গাড়ী লৈ যায়, মাছৰ গাড়ী লৈ যায়, তাত ৰাস্তাত চান্দালুৱা পাৰ্টিও আছে, কি কি সংগঠন কম, উজনি অসমত আছে কি, উজনি অসমত আছে কি, বহুত বজাৰ আছে, আমি ইয়াৰ পৰা ডিমাপুৰো মাছ পঠাব পাৰোঁ। নগাঁও জিলাটো পৰিস্থিতি উত্তপ্ত। বীৰ লাচিত সেনাৰ অভিযান নগাঁৱৰ একাংশ মাছ বেপাৰীৰ বিৰুদ্ধে। নগাঁৱত বন্ধ কৰিলে একাংশ বেপাৰীৰ মাছ। ঠিক আছে, তাহাঁতে তাত ৰপ্তানি নকৰে, নগাঁৱতো সোমাব দিয়া নাই আজিৰ পৰা, আৰু নিদিও অনিৰ্দিষ্ট কাললৈকে, যেতিয়ালৈকে তেওঁলোকে ৰাইজৰ ওচৰত আঁঠু কাঢ়ি ক্ষমা নোখোজে অসমবাসীৰ ওচৰত, তেতিয়া পৰ্যন্ত আমি এই মাছ সোমাব নিদিওঁ, নিদিওঁ, নিদিওঁ। বজাৰত সোমাব নিদিলে এইসকল মাছ বেপাৰী। মই জুৰিয়াৰ পৰা আহিছিলো মাছ। আধা ৰাস্তাৰ পৰাই উভতাই পঠালে মাছ বেপাৰীসকল। মীন পালন সন্থাৰ বিৰুদ্ধে বীৰ লাচিত সেনাই দিছিল হুংকাৰ। উজনি অসমলৈ মাছ নপঠিয়াওঁ বুলি জাৰি কৰা ফটোৱাৰ বাবে ক্ষমা খুজিবলৈ দাবী জনাইছিল বীৰ লাচিত সেনাই। কিন্তু সংগঠনটোৰ দাবীলৈ কৰ্ণপাত নকৰিলে নগাঁৱৰ মীন পালন সন্থাই, যাৰ বাবে বুধবাৰে পুৱাৰে পৰা নগাঁৱত চলিল একাংশ মাছ বেপাৰীৰ বিৰুদ্ধে বীৰ লাচিত সেনাৰ অভিযান। নগাঁৱৰ বৰবজাৰ স্থিত মাছৰ কাটালৈ নগাঁৱৰ জুৰিয়া মৈৰাবাৰীকে ধৰি কিছু ঠাইৰ পৰা অনা মাছ উভতাই পঠিয়ালে বীৰ লাচিত সেনাৰ একাংশ সদস্য। ঘটনাৰ পিছতে বীৰ লাচিত সেনাৰ বিতুপন শইকীয়া আৰু দৰ্পণ বৰা নামৰ দুজন বিষয়ববীয়াক আটক কৰিলে নগাঁৱৰ। যুদ্ধ চলি থাকিব, কোনো প্ৰশাসনিক বিষয়া আমাক এই যুদ্ধৰ পৰা বিচলিত কৰিব নোৱাৰে, এই যুদ্ধ চলি থাকিব, চলি থাকিব, চলি থাকিব। বৰবজাৰ স্থিত মাছৰ কাটাত ব্যৱসায় কৰি অহা সকলোকে উজনি অসমলৈ মাছ নপঠিয়াওঁ বুলি কোৱা বেপাৰীসকলৰ মাছ নল'বলৈ আহ্বান জনালে বীৰ লাচিত। একাংশ মীন পালকৰ এই কাণ্ডক অসমীয়া বিৰোধী বুলি ক্ষোভ প্ৰকাশ কৰিলে লাচিত। ইপিনে উজনিলৈ মাছ প্ৰেৰণ নকৰোঁ বুলি হুংকাৰ দিয়া মীন পালন সন্থাৰ বিৰুদ্ধে গৰজি উঠিল নগাঁও পাইকাৰী মাছ ব্যৱসায়ী সন্থা। মীন পালন সন্থাৰ সিদ্ধান্তক নামানে পাইকাৰী ব্যৱসায়ী সন্থাই। এই যিবিলাক যিটো কথা বতৰা হৈছে যে মাছ উজনি অসমত নপঠিয়াওঁ, মাছ গেলাই পেলাম, পেলাই দিম, এই কথা বতৰাসমূহে এটা অশান্তিৰ সৃষ্টি কৰিব, এইটো আমি বেয়া পাইছোঁ। আমি কেতিয়াও এইটো ছাপোৰ্ট নকৰোঁ। অসম এখন অসম, আমাৰ অসমৰ বিভিন্ন জেগাত মাছ যাব, অকল যোৰহাটত কিয় নাযাব, শিৱসাগৰত কিয় নাযাব, এইখনকে বাহিৰত নেকি, আমাৰ সকলো জেগাত মাছ যাব, অসমৰ কোনাই কোনাই মাছ যাব লাগে, সেইটো আমি চাব। কোনোবাই যদি কোনোবা এই আপোনাৰ এইবিলাক কোনোবা এজন গাঁও ছাইডৰ মানে দুই এজনৰ মানে বক্তব্য দিছে মানে এইবিলাক জাগৰি, এই দুই এজনৰ কথাত এই ব্যৱসায়টো বেয়া কৰিব নোৱাৰি নহয়। বহুত দুখীয়া মানুহ জড়িত ইয়াৰ লগত। পিছে মাছ প্ৰেৰণ নকৰোঁ বুলি দমফালি মাৰিলেও নগাঁৱৰ সেই মীন পালকসকলে উজনিৰ গোলাঘাট জিলাৰ সৰু পথাৰকে ধৰি বিভিন্ন স্থানলৈ ডিমাপুৰ হৈ কাৰ্বি আংলঙৰ খটখটিৰে মাছ প্ৰেৰণ কৰিছে এইসকল মাছ বেপাৰীয়ে। ডিমাপুৰ খটখটিটো নাগালেণ্ডটো চবেই জানে, পুখুৰী নাই বুলি, এইটোতো আউটৰ পৰা হে, আৰু নগাঁৱৰ পৰা হেতু। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।